Hazor Bakta, Jokhoino Gotana Hongo Dito Jose, Hard Bosoria, Conmani Hiku, Haridik, Nidjaton, School Venor Goraki, Arukijalo Porcel Lompot, Topon Colita, Legigo, the Bills Potipare, and Dinardore, Homonia Quite, Hikuti, Topon Colita, Venot, Bidalo Legosil, into Bidalo, Prague, Horolo, Botar, Butihar Homo, Purbe, Kora, Poricolpona Mote, Venkon Goraki, Topon Colita, Dutako Chocolate D, Fusulai, Haridik, Nidjaton Solai. ঘৰলে আহি এই বিষয়ে হিকুতি অবগত কৰাত অবহত হাজু থানাত পৰিয়ালৰ লোকে দাখিল কৰে এজাহাৰ পৰিয়ালৰ এজাহাৰ ভিত্তিত হাজু আৰু কে গ্ৰেপ্তাৰ কৰিছে তপনক উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও লম্পট তপন কলিতা এনে কাৰ্য সংঘটিত কৰিছিল এই ঘটনাই তীব্র সঞ্চলৰ সৃষ্টি কৰিছে তীৰ্থনগৰী হাজু এটা অতিকৈ জঘন্য ঘটনা সংঘটিত হৈছে আৰু এয়া হৈছে তপন কলিতা হাজুৰ বাক্তাত এই ঘটনা সংঘটিত হৈছে এতিয়া 7 বছৰীয়া কণমানি শিশু শাৰীৰিক নিৰ্যাতন চলাইছিল স্কুল ভেনৰ গৰাকীয়ে আৰু কি জালত পৰিছে লম্পট তপন কলিতা পৰিকল্পিতভাৱে এই তপন কলিতাই দুটা চকলেট দি ফুসুলাই শারীরিক নির্যাতন চলাইছিল এগৰাকী 7 বছৰীয়া শিশু আৰু শিশুটিয়ে ঘৰলৈ আহি সকলো কথা অৱগত কৰাত অৱশেষত হাজু থানাৰ পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে এই লম্পটটোক